আমি কিছুমান উত্তৰ পূৰ্বে দৰ্শকসকলক জনাইছিলোঁ যে এখন ৰেডিছন গ্ৰুপৰ পৰা ইতিমধ্যে ওলাইছে চাৰিজন বিসম্বাদী বিধায়ক আৰু তেওঁলোকে কামাখ্যা ধামত গৈ উপস্থিত হৈছে মা কামাখ্যাৰ আশীষ ল'বৰ বাবে আৰু কামাখ্যা ধামৰ পৰা তেওঁলোকে পোনে পোনে যাব মুম্বাইলৈ উভতি যোৱাৰ সম্ভাৱনা আছে আমি সেই খবৰ দৰ্শকসকলক জনাইছিলোঁ ইতিমধ্যে হোটেল ৰেডিছন গ্ৰুপৰ পৰা ওলাইছে চাৰিজন বিসম্বাদী বিধায়ক আৰু কামাখ্যা দৰ্শন কৰিছে তেওঁলোকে একনাথ সিন্ধেসহ কামাখ্যা দৰ্শন কৰিছে বিধায়কসকলে আৰু কামাখ্যাৰ পৰা তেওঁলোকে মুম্বাইলৈ উভতি যোৱাৰ সম্ভাৱনা আছে আমি দৰ্শকসকলক জনাইছো ইতিমধ্যে চাৰিজন বিসম্বাদী বিধায়কে কামাখ্যা দৰ্শনৰ বাবে ওলাই গৈছে একনাথ সিন্ধেসহ তেওঁলোকে কামাখ্যা দৰ্শন কৰিছে আৰু কামাখ্যাৰ পৰা মুম্বাইলৈ উভতি যোৱাৰ সম্ভাৱনা আছে বিধায়কসকলৰ আমি দৰ্শকসকলক জনাইছো গুৱাহাটী এৰিব পাৰে মহাৰাষ্ট্ৰৰ বিসম্বাদী বিধায়কসকলে যিহেতু কাইলৈ মহাৰাষ্ট্ৰত বিধানসভাত সংখ্যাগরিষ্ঠতা প্রমাণৰ সম্ভাৱনা আছে আৰু কালিৰ দিনটোত দেবেন্দ্ৰ ফাৰণবিজে অমিত শাহক সাক্ষাৎ কৰিছিল আৰু তাৰ পাছত ৰাজ্যপালৰ সৈতে তেওঁ বৈঠকত মিলিত হৈছিল আৰু আজি ইতিমধ্যে হোটেল ৰেডিছন ৰোডৰ পৰা ওলাইছে চাৰিজন বিসম্বাদী বিধায়ক একনাথ সিন্ধেসহ কামাখ্যা দৰ্শন কৰিছে বিধায়কসকলে আৰু কামাখ্যাৰ পৰা মুম্বাইলৈ উভতি যোৱাৰ সম্ভাৱনা আছে বিধায়কসকলৰ আৰু এই মুহূৰ্তত কামাখ্যাত উপস্থিত আছে আমাৰ সাংবাদিক সৌৰভ নাথ হয় সৌৰভ পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ আমি দৰ্শকসকলক ইতিমধ্যে জনাই আছোঁ যে বিসম্বাদী বিধায়ক চাৰিজন ইতিমধ্যে কামাখ্যা ধামত উপস্থিত হৈছে আৰু তেওঁলোক তাৰ পৰা মুম্বাইলৈ যোৱাৰ সম্ভাৱনা আছে আপুনি সবিশেষ কি জনাব তথ্যটো আমি দিব বিচাৰিছোঁ যে তিনিজনকৈ বিধায়ক যে একনাথ সিন্ধেৰ সৈতে তিনিজনকৈ বিধায়ক ইতিমধ্যে কামাখ্যা ধামলৈ আহিছে আৰু পুৱাৰ ভাগতে হোটেল ৰেডিছন বুলিৰ পৰা ইতিমধ্যে ওলাই আহিছে তেওঁলোকে কামাখ্যা দৰ্শন কৰিবৰ বাবে ওলাই আহিছে আৰু ইয়াৰ পিছতেই সেই চাৰিজনকৈ বিধায়কে সেই একনাথ সিন্ধেৰ সৈতে অহা যি তিনিজন বিধায়ক আছে এই বিধায়কসকল ইতিমধ্যে হোটেল ৰেডিছন বুলিলৈ উভতি যাব আৰু 11 বজাৰ লগে লগে আৰু এটা দল ইতিমধ্যে কামাখ্যালৈ অহাৰ ইতিমধ্যে সম্ভাৱনা প্ৰকট হৈ উঠিছে কিন্তু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এই চাৰিজনকৈ বিধায়ক যি আচলতে মুম্বাইলৈ উভতি যোৱাৰ যি চৰ্চা চলি আছে সেয়া হয়তো হোটেল ৰেডিছন বুট তেওঁলোকে যোৱাৰ পিছতে সেই সিদ্ধান্ত গ্ৰহণ কৰিব হয়তো বিয়লি ভাগলৈ আজি হয়তো বিয়লি ভাগলৈ তেওঁলোকে হয়তো আটাইকেইজন বিধায়ক লগত লৈ তেওঁলোকে মুম্বাইলৈ হয়তো উৰা মাৰিব পাৰে সেই কথাটো কিন্তু ইতিমধ্যে চৰ্চা চলিছে কালিৰ দিনটো যিহেতু একনাথ সিন্ধে প্ৰথমে ইতিমধ্যে হোটেল ৰেডিছন বুটৰ পৰা ওলাই আহি সংবাদ মাধ্যমক সম্বোধন কৰিছিল তেতিয়াই কৈছিলে যে তেওঁলোকে অতি শীঘ্ৰে মুম্বাইলৈ উৰা মাৰিব আৰু বিজেপিৰ সৈতে বৈঠকত মিলিত হ'ব বিজেপিৰ সৈতে বৈঠকত মিলিত হোৱাৰ পিছতেই চৰকাৰখন আচলতে কি হ'ব আমাৰ বিজেপি বা শিৱসেনাৰ মাজত যি আচলতে বিসম্বাদী শিৱসেনা এই বিসম্বাদী শিৱসেনাৰ মাজত চৰকাৰখন হ'বনে নহ'ব সেই বিষয়টোক লৈ ইতিমধ্যে চৰ্চা অব্যাহত থকা দেখিবলৈ পোৱা গৈছিল আৰু সমান্তৰালকৈ কালিৰ দিনটোত যিহেতু যিগৰাকী মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে তেওঁলোকে স্থায়িত্ব কৰিছে যিগৰাকী হৈছে দেবেন্দ্ৰ ফাৰ্ণাবিজ দেবেন্দ্ৰ ফাৰ্ণাবিজে ইতিমধ্যে কালিৰ দিনটোত ইতিমধ্যে অমিত শাহক সাক্ষাৎ কৰিছিলে ৰাজ্যপালকো ইতিমধ্যে সাক্ষাৎ কৰিছিলে আৰু দেখিবলৈ পোৱা গৈছে যে তাৰপিছতেই তেওঁলোকে বিজেপিৰ সৈতে হয়তো এই বিসম্বাদী শিৱসেনা ইতিমধ্যে পুনৰ বৈঠকত মিলিত হ'ব পাৰে আৰু তাৰপিছতেই তেওঁলোকে কি সিদ্ধান্ত গ্ৰহণ কৰিব সেই বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় মুহূৰ্তত হৈ পৰিছে যিহেতু বৰ্তমান মুহূৰ্তত মহাৰাষ্ট্ৰৰ পৰিস্থিতি যথেষ্ট বেয়াৰ দিশলৈ গতি কৰা দেখিবলৈ পোৱা গৈছে যিহেতু তাত হত্যা হিংসাৰ দৰে এটা ঘটনাৰ সৃষ্টি হ'বলৈ ধৰিছে আৰু যিসকল সাধাৰণ জনতা আছে তেওঁলোক যথেষ্ট ক্ষোভিত হৈ পৰিছে আৰু এইসকল বিধায়কে হয়তো তাত যোৱাৰ পিছত যে এটা অভাৱনীয় পৰিস্থিতি যে সৃষ্টি হ'ব সেয়া কিন্তু আজিৰ দিনত ইতিমধ্যে নিশ্চিত কিন্তু এই মুহূৰ্তত জয় শৃংখলা যিটো গুৰুত্বপূৰ্ণ তথ্য হৈছে যে একনাথ সিন্ধেৰ সৈতে তিনিজনকৈ বিধায়ক ইতিমধ্যে মা কামাখ্যা ধামলৈ আহিছে পুৱাৰ ভাগতে ইতিমধ্যে পঞ্চতাৰকা হোটেল ৰেডিছন বুলিৰ পৰা তেওঁলোকে ওলাই আহিছে আৰু বিয়লি ভাগলৈ হয়তো তেওঁলোকে সেই তেওঁলোকে মুম্বাইলৈ উৰা মাৰিব পাৰে আটাইকেইজন বিধায়ক লৈ সেই বিষয়টো কিন্তু এই মুহূৰ্তত সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে জয় শৃংখলা হয় নিশ্চয়কৈ সৌৰভনাথ মহাৰাষ্ট্ৰ বিধানসভাত সংখ্যাগরিষ্ঠতা প্ৰমাণৰো কিন্তু সম্ভাৱনা আছে আৰু এন ডি এৰে মিলি চৰকাৰ গঠনৰ বাবে ইতিমধ্যে সাজু হোৱাৰো খবৰ লাভ কৰিছো বিসম্বাদী শিবিৰ ইতিমধ্যে এন ডি এৰে মিলি চৰকাৰ গঠনৰ সাজু হৈছে আৰু মুখ্যমন্ত্ৰী বিজেপিৰ হ'ব বুলি ইতিমধ্যে প্ৰকাশ পাইছে এই সন্দৰ্ভত কি ক'ব নিশ্চিতভাৱে সেই বিষয়টো যিহেতু মই বাৰে বাৰে কৈছোঁ যে বিজেপিৰ ফালৰ পৰা 100 জনকৈ বিধায়ক ইতিমধ্যে আছে আৰু সমান্তৰালকৈ 37 জন বৰ্তমান মুহূৰ্তলৈকে 38 জন বিধায়ক ইতিমধ্যে শিৱসেনাৰ বিধায়ক হিচাপে আছে আৰু সেই তেওঁলোকে আটাইকেইটা 145 যিহেতু মেজিক নাম্বাৰ হয় তেওঁলোকে মেজিক নাম্বাৰ ইতিমধ্যে অতিক্ৰম কৰিছে আৰু মেজিক নাম্বাৰ অতিক্ৰম কৰাৰ লগে লগে ইতিমধ্যে তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰিব সেই কথাটো নিশ্চিত হৈ পৰিছে কিন্তু এই মুহূৰ্তৰ সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে তেওঁলোকৰ ফালৰ পৰা যে যি বিসম্বাদী শিৱসেনা আছে সেই একনাথ সিন্ধেৰ ফালৰ পৰা যিগৰাকী
কি আসলে তেওঁলোকৰ অধ্যক্ষ বিধানসভাৰ অধ্যক্ষলৈ প্ৰথমে এখন পত্ৰ প্ৰেৰণ কৰা হৈছিল আৰু সেই পত্ৰত ইতিমধ্যে প্ৰথমে ৩৪গৰাকীকৈ বিধায়কৰ নাম সন্নিৱিষ্ট আছিলে আৰু সমান্তৰালকৈ সেই ৩৪গৰাকী বিধায়কৰ নাম সন্নিৱিষ্ট থকাৰ লগতে এটা বিষয় যিহেতু চৰ্চা চলিছিলে দুখনকৈ পত্ৰ ইতিমধ্যে প্ৰেৰণ কৰিছিলে এখন উপাধ্যক্ষলৈ প্ৰেৰণ কৰা হৈছিল তাত ৩৭গৰাকীকৈ বিধায়কৰ নাম ইতিমধ্যে একটা চিন্তা দিছিলে কিন্তু এতিয়া কোনখন আচলতে তথ্য তেওঁলোকে একচেপ্ট কৰিব ৩৪গৰাকী বিধায়কৰ তথ্যখন একচেপ্ট কৰিব নে ৩৭গৰাকী বিধায়কৰ তথ্যখন একচেপ্ট কৰিব এই মুহূৰ্তত সেয়া এটা গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে যিহেতু তাত তেওঁলোকৰ সংখ্যাগরিষ্ঠতা ইতিমধ্যে সংখ্যাগরিষ্ঠতা দেখুৱাব লাগিব যদি সংখ্যাগরিষ্ঠতা দেখুৱাব পাৰে তেনেহ'লে এন ডি এ চৰকাৰ গঠন কৰাত নিশ্চিত আৰু এটা বিষয়বস্তু যিহেতু চৰ্চা চলিছে যে বিজেপিৰ ফালৰ পৰা যে মুখ্যমন্ত্ৰীগৰাকী হ'ব সেই কথাটো ইতিমধ্যে প্ৰায় নিশ্চয়তাৰ দিশলৈ গতি কৰিছে যিগৰাকী দেৱেন্দ্ৰ ফাড়নাবিছে ইতিমধ্যে মুখ্যমন্ত্ৰীৰ দায়িত্ব হয়তো লাভ কৰিব পাৰে কালিৰ দিনটোত যিহেতু ৰাজ্যপালকো লগ কৰিছে যিহেতু গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে ইতিমধ্যে বৈঠকত মিলিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু কালিৰ দিনটোত সেই যিগৰাকী আচলতে একতা সিন্ধু যিগৰাকী বিসম্বাদী শিবিৰৰ নেতা আচলতে একতা সিন্ধু ইতিমধ্যে তালৈ যোৱাৰ তথ্য ওলাইছিলে কালিৰ দিনটোত কিন্তু কালি হয়তো তেওঁ মুম্বাইলৈ নগ'লে আজি পুৱাৰ ভাগতে যিহেতু কামাখ্যা নামলৈ আহিছে হয়তো আজি বিয়লিৰ ভাগত আটাইকেইজন বিধায়ক লৈ তেওঁলোকে দিল্লীলৈ হয়তো উৰা মাৰিব পাৰে আৰু দিল্লীলৈ উৰা মাৰি সেই তেওঁলোকে বিজেপিৰ সৈতে বৈঠকত মিলিত হ'ব আৰু তাৰপিছতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে কাক মুখ্যমন্ত্ৰীৰ দায়িত্ব দিয়া হ'ব বা চৰকাৰখন কেনেদৰে গঠন কৰা হ'ব সেই বিষয়টো কিন্তু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে যিহেতু হয়তো মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থীগৰাকী যে বিজেপিৰে হ'ব সেই কথাটো প্ৰায় নিশ্চিত হৈ পৰিছে নিশ্চয়কৈ শৰণনাথ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি কামাখ্যা ধামৰ পৰা আমাৰ দৰ্শকসকলক এই সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে।